এতিয়াৰ পৰা ইংৰাজীত পঢ়িব আমাৰ মই নাই। ইংৰাজী জানক বা নাজানক পঢ়িব লাগিব ইংৰাজী, কিয়নো চৰকাৰ বাহাদুৰে লৈছে আপোনাৰ মইনাক ইংৰাজ বনোৱাৰ দায়িত্ব। সংখ্যাৰ বলেৰে বলিয়ান চৰকাৰ, গতিকে যি ইচ্ছা তাকেই সিদ্ধান্ত ল'ব পাৰে ৰাজ্যৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। এইবাৰ আপুনি বিচাৰক বা নিবিচাৰক, আপোনাৰ সন্তানক ইংৰাজীত পঢ়ুৱাব চৰকাৰে। ইতিমধ্যে ষষ্ঠ শ্ৰেণীৰ বিজ্ঞান আৰু গণিতৰ পাঠ্যপুথি ইংৰাজীত প্ৰকাশ কৰি উলিয়াইছে ৰাজ্যৰ শিক্ষা বিভাগে। প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ মাতৃভাষা মাধ্যমত পঢ়া ছাত্ৰ ছাত্ৰীসকলে চলিত বৰ্ষত ষষ্ঠ শ্ৰেণীৰ পৰাই পঢ়িব ইংৰাজী পাঠ্যপুথি। শিক্ষা বিভাগৰ এই হঠকাৰী আৰু কাণ্ডজ্ঞানহীন সিদ্ধান্তই এতিয়া চিন্তিত কৰি তুলিছে লাখ লাখ মাতৃভাষা মাধ্যমৰ শিক্ষাৰ্থী আৰু অভিভাৱকক। চৰকাৰৰ এই সিদ্ধান্তৰ বিৰোধিতা কৰিছে বিৰোধী কংগ্ৰেছ দলে। বিজ্ঞান পঢ়োৱা হ'ব, এই ঘোষণাটো যোৱা বছৰ হোৱাৰ পিছত যথেষ্ট বিতৰ্ক হ'ল, আমি ইয়াৰ বিৰোধিতা কৰি আছিলোঁ। তাৰপিছত আজি বাতৰি কাকতযোগে গম পাইছোঁ যে ষষ্ঠ শ্ৰেণীৰ অংক আৰু বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়া হৈছে। এতিয়া যিজন ছাত্ৰ ছাত্ৰীয়ে যোৱা সময়ছোৱাত দ্বিতীয় শ্ৰেণী, চতুৰ্থ শ্ৰেণী, পঞ্চম শ্ৰেণীলৈকে অসমীয়া মাধ্যমত অংক আৰু বিজ্ঞান পঢ়ি বুজি শিকি আহিলে, তেওঁ এতিয়া ষষ্ঠ শ্ৰেণীত কেনেকৈ ঘপককৈ তাৰ লগত যুক্ত হ'ব পাৰিব, এইটো এটা প্ৰশ্নৰ বিষয়। আৰু চৰকাৰে এনেকুৱা কিছুমান সিদ্ধান্ত লয় যি সময়ত আমাৰ এজন শিক্ষা বিভাগৰ উপদেষ্টাও আছে, যিজন গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক, তাৰ কিন্তু এনেকুৱা হোৱাটো অতি দুৰ্ভাগ্যজনক। বিগত বৰ্ষত ৰাজ্যৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছিল তৃতীয় শ্ৰেণীৰ পৰা ইংৰাজীত পঢ়িব লাগিব গণিত আৰু বিজ্ঞান, কিন্তু হঠাতে ষষ্ঠ শ্ৰেণীৰ পাঠ্যপুথি ইংৰাজীত প্ৰকাশ হোৱা দেখা পাই হতভম্ব হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। চৰকাৰী এই অবিবেচকী সিদ্ধান্তক চোকা সমালোচনা কৰিছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে। অখিল গগৈৰ মতে চৰকাৰে মাতৃভাষা মাধ্যমৰ বিদ্যালয়সমূহ ধ্বংসৰ আখৰা চলাইছে। এই সিদ্ধান্তৰ বাবে অসমীয়া মাধ্যমৰ শিক্ষকে ইংৰাজীত ভালকৈ পঢ়ুৱাব নোৱাৰিব আৰু ছাত্ৰ ছাত্ৰীয়ে ভালকৈ পঢ়িব নোৱাৰিব ইংৰাজী মাধ্যমত। পৰহিলৈ মানৰ পৰা অসমৰ শিক্ষানুষ্ঠানবিলাক একেবাৰে অচল হৈ যাব। এতিয়া যেতিয়া ক্লাছ ওৱানৰ পৰা, প্ৰথম শ্ৰেণীৰ পৰা যেতিয়া ইংৰাজী মিডিয়ামত কিতাপ আহিব, না শিক্ষকে পঢ়ুৱাব পাৰিব অসমীয়া মাধ্যমৰ, না ছাত্ৰই পঢ়িব পাৰিব। গতিকে গোটেই শিক্ষা ব্যৱস্থাটো সাংঘাতিক ধৰণৰ এটা নৈৰাজ্যলৈ গুচি যাব। গতিকে অসমীয়া মাধ্যমক, অসমৰ চৰকাৰী বিদ্যালয়বিলাকক এফালৰ পৰা কৌশলেৰে বন্ধ কৰিবৰ কাৰণে এনেকৈ তৃতীয় শ্ৰেণীৰ পৰা এনেকৈ ইংৰাজী মাধ্যমৰ পাঠ্যপুথিবিলাক কেনেকৈ যাব। গতিকে মই দাবী উত্থাপন কৰোঁ যে অসমৰ সকলো অভিভাৱকে, অসমৰ সকলো ছাত্ৰ ছাত্ৰীয়ে আৰু শিক্ষাগুৰুসকলে ইংৰাজী মিডিয়ামৰ যি ইংৰাজী মাধ্যমৰ যি পাঠ্যপুথি, সেই পাঠ্যপুথিত পঢ়ুৱাব নোৱাৰোঁ বুলি আৰু আমি পঢ়িব নোৱাৰোঁ বুলি আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়িব নোৱাৰে বুলি কৈ এই পাঠ্যপুথিৰ সলনি অসমীয়া মাধ্যমৰ পাঠ্যপুথি আৰু ইংৰাজীৰ লগত থাকক, পেৰেলেলি থাকক, কিন্তু লগত অসমীয়া মাধ্যমৰ পাঠ্যপুথি একেখন কিতাপতে দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই দাবী উত্থাপন কৰোঁ। মুঠতে এতিয়া আপুনি বিচাৰক বা নিবিচাৰক, আপোনাৰ সন্তানে ইংৰাজী জানক বা নাজানক, আপোনাৰ সন্তানক ইংৰাজ চাহাব কৰাৰ দায়িত্ব লৈছে চৰকাৰ বাহাদুৰে। তাকো সেইখন চৰকাৰ যিখন চৰকাৰে অসমীয়া মাধ্যমত মেডিকেল কলেজ খোলাৰ ফুলজাৰি মাৰে। মুঠতে এতিয়া চৰকাৰৰ কৃপাত আমাৰ মইনাই ইংৰাজী পঢ়িব। বন্দিয়া ইণ্টাৰনেশ্যনেল পাব্লিক স্কুলত পঢ়িব নোৱাৰিলে কি হ'ল, চৰকাৰী বিদ্যালয়তে পঢ়িব ইংৰাজী। Report, the cross current.